বাতৰিলৈ গাঁওখনৰ মানুহ থাকিব নোৱাৰিব আৰু অত্যাচাৰৰ সন্মুখীন হ'ব অৰ্থাৎ মানুহকেইজনৰ নিৰাপত্তাৰ কথা চিন্তা কৰি সাংবাদিকসকলে জানিও কথাটো ৰিপৰ্ট কৰা যোৱা পৰহি দিনাখন আৰু তাৰ কেইদিনমান আগৰ পৰা সৰভোগৰ এখন হিন্দু সমাজৰ গাঁও এখন শ্মশান আছে চাৰিওফালে এটা বিশেষ সম্প্ৰদায় লোক আছে তাত শ্মশানখনৰ গেটখন গাঁৱৰ মানুহে বনায় আৰু তেওঁলোকে আহি ভাঙি দিয়ে কিয় শ্মশানখনৰ মাটিখিনি তেওঁলোকক লাহে লাহে লাগে আজি এটা আপোনালোকে এটা ফেচবুক টুইটাৰত এটা পষ্ট পাব মঙলদৈৰ এজন বিশেষ সম্প্ৰদায়ৰ ধৰ্মগুৰু এজনে ধমকি দি আছে যে মই অহাক ছয় তাৰিখৰ পৰা লখিমপুৰত যাম পুলিচক মই চাই ল'ম অমুকক নধৰিলে মই অমুক কৰিম তমুক কৰিম যোৱা দুবছৰত এই কথাবিলাক নোহোৱা হৈ গৈছিলে লোকসভা ইলেকশ্যনৰ পিছত এইবোৰ বাঢ়িছে কিন্তু ইয়াৰ এটা পলিটিকেল এংগল এইটো এটা মই পলিটিকেল এংগলত কৈছোঁ আৰু ক্ৰিমিনেল এংগলৰ পৰা আমি ব্যৱস্থা ল'মেই কিন্তু পলিটিকেল এংগলৰ পৰা অসমৰ ৰাইজে চিন্তা কৰিব লাগিব যে এটা সামান্য পৰিৱৰ্তনতে তেওঁলোকৰ যিটো সাহস যিটো নাছিলে ইমানখিনি সাহস আমি দেখা পাইছোঁ ডাঙৰ পৰিৱৰ্তনৰ ফালে কেতিয়াবা ৰাজ্যখন গ'লে সাধাৰণ মানুহ যে থাকিব নোৱাৰা হ'ব এই কথাটো ৰাজনৈতিকভাৱে সচেতন কৰাৰ আমাৰ দায়িত্ব কিন্তু পুলিচৰ সন্মুখত কালি এনেকুৱাও হ'ব পাৰে যে কোনোবা এজন হিন্দু ল'ৰাও ৰেপথ ধৰ্ষণৰ গোচৰত নলবাৰীত পৰিব পাৰে সেইকাৰণে মই কৈছোঁ অপৰাধীৰ কোনো জাতি ধৰ্ম নাথাকে কিন্তু ছাডেন যিটো ইনক্ৰিজ ঢেকীয়াজুলিত বাৰে বাৰে ঘটনা ঘটি আছে ই আমাৰ কাৰণে এটা চিন্তাৰ বিষয় কিন্তু উইল ডিল উইথ ডেট আমি চিন্তা কৰি থাকিলেতো নহ'ব উই হেভ টু ডিল উইথ দেটোৱে ইলেকশ্যন যেতিয়া হয় এম চি চি চলি থাকে আৰু তেতিয়া আমি সাধাৰণতে আমি বেক চিট লওঁ এইটো এটা পলিটিচিয়ানসকলে দুমাহ তিনিমাহ আমি এটা বেক চিটত যাবলগীয়া হ'ল মডেল কড অফ কণ্ডাক্ট থাকিলে তাৰ পিছত কোনোবা এটা চিটত দহ বাৰ লাখ ভোটত জিকি ল'লে অলপ প্ৰেৰণা পালে স্বাভাৱিকভাৱে দুই তিনিদিন এটা ভূমিকম্প হ'লে তাৰটো এটা ৰিয়েকশ্যন থাকে দহ লাখ ভোটত ইলেকশ্যন জিকাটোতো এটা ডাঙৰ ভূমিকম্প গতিকে এটা মৃদু ভূমিকম্প তাৰ পিছত লাহে লাহে হৈ থাকে চ' উই হেভ টু ডিল উইথ ডেট আমি ডিল কৰি থাকি উত্থান নহয় সামান্য যিটো উত্থান আমি ধুবুৰী নগাঁও যোৰহাটত দেখা পাইছো আগতেও আছিলে কংগ্ৰেছটো নোহোৱা হৈ যোৱা নাছিলে কিন্তু মই আকৌ ঠিক মেডিয়া বুলি ক'লে বেয়া নাপাব হাৰা পাৰ্টীটোক মিডিয়াই জিকা ধৰণৰ যিটো এটা পৰিৱেশ কৰি দিলে তাত উৎসাহিত হ'ল ৰিজাল্টটোত উৎসাহিত হোৱা নাই কাৰণ আগত চাৰিটা আছিল এইবাৰ তিনিটা হ'ল কমিলহে কিন্তু মেডিয়া এটা এনেকুৱা পৰিৱেশ সৃষ্টি কৰি দিলে যে নহয় ইহঁতিহে জিকিছে আমি বিজেপিৰ এম পি টেম পি জিকাবিলাকৰ নামেই নোহোৱা হৈ গ'ল ক'ৰবাত যে আমি এনেকুৱা কৰি দিলে যোৱা দুমাহত মেডিয়াই যে অসমত যে তেৰজন কোনোবা এম পি আছে চব পাহৰি গ'ল আৰু যে তেৰটা চিট আছে চব পাহৰি গ'ল বাৰটা চিট আছিল চব পাহৰি গ'ল আপোনালোকে শোঁৱে বাওঁৱে কেতিয়াবা কেতিয়াবা হৈ যায় যে ৰজা মহাৰাজাৰ প্ৰতি মানুহৰ দুৰ্বলতা থাকে আপোনালোকে দুৰ্বলতাত উটি গ'ল তাৰ ফলত কোনোবা মানুহে জিকাটো নাই কিন্তু নিজিকাটোকো কেতিয়াবা ইয়াত চাইক'লজিকেল এটা টাৰ্মছ আছে কেতিয়াবা বগাটোকো মানুহে কলা দেখে চ' এনেকুৱা এটা পৰিৱেশ এটা একাংশ মানুহে কৰি দিলে জিকিছে কিন্তু তিনিটা যোৱাবাৰ আছিল চাৰিটা বা পাঁচটা কমিলে কিন্তু কমাটোক আপোনালোকে বঢ়া বুলি উলিয়াই দিলে আপোনালোকে মানে একজেক্ট ইয়াত বহি থকা কেইজন নহয় যোনে কৰে তাৰ ফলাফলটো তাৰ কুপ্ৰভাৱটো ঢেকীয়া জুলি কোকৰাঝাৰ বৰপেটাত য'ত আমাৰ মানুহবিলাক সংখ্যালঘিষ্ঠ সেই মানুহসকলে তাৰ কু প্ৰভাৱটো পায় ইয়াততো আপোনালোকৰ কাৰণে সাধাৰণ কথা এইটো নিউজ দিলে অলপ চিফ মিনিষ্টাৰে কষ্ট পাব চিফ মিনিষ্টাৰে অলপ তেওঁক আমি অলপমান তেওঁক অলপ প্ৰতিশোধ লোৱা টাইপ হ'ব সেইটো আমাৰ লেভেলত ইট ইজ ফাইন কিন্তু অসমখন এনেকুৱা এটা ৰাজ্য যে গুৱাহাটী বা যোৰহাটত টিপাটো মাৰিলে দুখ আৰু দৈন্যতা সহ্য কৰিব লাগে ধুবুৰী বৰপেটা গোৱালপাৰা য'ত আমাৰ মানুহবিলাক সংখ্যালঘিষ্ঠ হৈ আছে এই যে কয় গড়গাঁৱত মাৰিলোঁ টিপা অমুকত পৰিলে শিপা এনেকৈ ভাল ভাল এটা বিহু গানো আছে আমাৰ ইয়াত আপুনি মই কোন ডাঙৰ বা আমাৰ ইগ' আমাৰ প্ৰতিযোগিতা এইবোৰ চলিব কিন্তু এইবোৰ যেতিয়া চলে তাৰ লগে লগে আপোনালোকে দেখিব তাৰ ৰিয়েকশ্যনটো নামনি মধ্য অসম বা উত্তৰ অসমত যিবিলাক জেগাত আমাৰ অসমীয়া মুখ্য ধাৰাৰ মানুহবিলাক যিকোনো কাৰণতে নহওক আমি সংখ্যালঘিষ্ঠ হৈ গৈছোঁ তেওঁলোকৰ গাত ডিৰেক্টলি পৰে দে হেভ টু ফেচ ইট ইয়াত একো নাই ইয়াতটোতো আপোনালোকৰ কাৰণে ভাল হ'ল দে অমুক জিকিলে চি এমৰ কষ্ট হ'ল ছ' ইট ইজ ভেৰি ইজি আমাৰ ইয়াৰ কাৰণে এইটোতো একদম সৰু কথা আপুনি মই এইবিলাক আমাৰ মানুহ মাত্ৰেই ইগ' থাকে আমাৰ ইগ' চেটিছফাই হৈ গ'ল কিছুমান পেপাৰৰ মালিকে ভাবিলে যে ময়ে হৰুৱাই দিলোঁ মোৰ নিউজটোৱে পঢ়িয়ে হাৰিলে লাগিলে পেপাৰখন যিমানেই নচলক কিয় কোনো কথা নাই বাট ডেট ইজ এ ইগ' ছেটিছফেকশ্যন কিন্তু অসমত ইগ'টোৰ যিটো ৰিয়েকশ্যন সেই ৰিয়েকশ্যনটো নামনি উত্তৰ অসম মধ্য অসমৰ যিবিলাক গাঁৱত আমি সংখ্যালঘু হৈ গৈছোঁ তাৰ ৰিয়েকশ্যনটো তাতে হয়গৈ গতিকে মই ভাবোঁ যে সচেতনতা বাঢ়িলে এইবিলাক ঠিক হৈ যাব মানুহটো ইগ' কি আছে আমি আজি আছো এনেকুৱা দিন থাকে যে কাৰোবাক ক'ৰবাত যাব যদি ভি আই পি পাছ এখন নিদিয়ে তেওঁ গভৰ্ণমেণ্টৰ এগেইনষ্ট হৈ যায় চ' ডেটছ ইগ' ইগোকো আপুনি ছেটিছফাই কৰিব নোৱাৰে কিন্তু আমি আমাৰ ডাঙৰ যিটো দায়িত্ব আমাৰ যিটো ডাঙৰ ৰেচপনচিবিলিটি সেইটোৰ প্ৰতি আমি সজাগ হৈ থাকিব লাগে ইমানেই কথা বাকীটো অপৰাধীৰ কোনো ধৰ্ম নাই ইয়াত ইয়াকোব বুলি কৈছে তাতে মেমন বুলি ক'ব তাতে কিবা ক'ব ক'ৰবাত ৰঞ্জনো ওলাব ক'ৰবাত কমলো ওলাব গতিকে সেইটো লৈ পেলাই বহুত চিন্তা কৰি ল'ম নাই চক এনেকুৱা কথা ক'লে অত্যন্ত দুখ লাগে কিয় স্নাতকৰ নামভৰ্তি বিনামূলীয়া বুলি সকলোৱে জানে আজি দহ জুলাইত আপোনালোকে দেখিব যে চৰকাৰে গোটেই টকাবোৰ কলেজক উভতাই দিব এতিয়ালৈকে মই যোৱা দিনা প্ৰেছ কনফাৰেন্স কৰালৈকে সাতাৱন্ন হাজাৰ ল'ৰাই বিনামূলীয়া এডমিশ্যন লৈছে আৰু চৰকাৰে বিনামূলীয়া নামভৰ্তি কৰি টকা কলেজক দিয়েহে আৰু আপোনালোকে লিখিছে বোলে আমি কলেজৰ ফিজ বঢ়াই টকা গভৰ্ণমেণ্টত লওঁহে চৰকাৰৰ আৰ্থিক পৰিস্থিতি ঠিক কৰাৰ কাৰণে গতিকে সত্যৰ অপলাপ হ'ব লাগে ইমান সত্যৰ অপলাপটোতো হিটলাৰৰ গোৱেলছেও কৰা নাছিল গোটেই অসমে জানে যে অসমৰ কলেজত বিনামূলীয়া এডমিশ্যন পাব হোষ্টেল মেচ ডিউজ আমি দিম আমি নিযুত মইনা দিম গতিকে অসমৰ দৰে কলেজত পঢ়িলে বিনামূলীয়াকৈ পঢ়া বেলেগ ষ্টেট এখন ক'ত আছে মইতো ঝাৰখণ্ড কৰ্ণাটক চবত ঘূৰি আছো শুনিলে মানুহে মুখ মেলি চাই থাকে যেতিয়া মই কওঁ আমি স্কুটি দিওঁ আমি চাইকেল দিওঁ কলেজত আমি বিনামূলীয়া এডমিশ্যন দিওঁ মানুহে এনেকে মুখখন মেলি চাই থাকে ইয়াৰ ঘৰত মোৰ কিমান আপোনালোকে ঘৰত মোক কিমান শলাগিছে বেলেগ কথা বাকী জেগাততো ভাষণ দিলে মুখখন মেলি মানুহে চাই থাকে ই সম্ভৱহে কিয় ইয়ে ছচমুজ হে কিয় দহ জুলাইত আপোনালোক আহিব কলেজৰ প্ৰিন্সিপালসকল ইয়াত থাকিব বিনামূলীয়া এডমিশ্যনৰ ফিজটোতো আমি তেওঁলোকক আপোনালোকৰ আগতে নগদ চেকখন দি দিম পিছত আৰু চেকখন ডুপ্লিকেট বুলি লিখিলে বেলেগ কথা আৰু এই গোটেই পইচাটোতো আমি কলেজে পইচাটো কাৰ পৰা লয় যেতিয়া এডমিশ্যনটোৱে বিনামূলীয়া কলেজে চৰকাৰকহে সেই বিলখন দিয়ে কলেজে ফিজটো যে বঢ়াইছে ষ্টুডেণ্টৰ পৰাটো নলয় কলেজে পইচাটো চৰকাৰৰ পৰাহে লয় চৰকাৰৰ পৰা দুটা টকা বেছি ল'লে তাত বেয়া পাবলগীয়া কি আছে কলেজখন ভাল কৰি চলিব আমাৰ অসমে লিখি আছে যে কলেজক বিনামূলীয়া নামভৰ্তি কৰি কলেজবিলাকক ধংস কৰি দিয়া হ'ল এয়া লিখি আছে মনোজ গোস্বামী ডাঙৰীয়াই জয়ন্ত বৰুৱা ডাঙৰীয়াই লিখি আছে যে আমি ফিজ লৈ আছো এতিয়া কোনটো সঁচা আমাৰ অসম সঁচা নে প্ৰতিদিন সঁচা এতিয়া আপোনালোকে মোক উত্তৰটো দিয়ক একে আমাৰ অসমে লিখি আছে যে বিনামূলীয়া নামভৰ্তি কৰি আমি কলেজবিলাক ধ্বংস কৰি দিলো লিখিছেনে নাই আপোনালোকে কওক আজি সাতদিন আগত আৰু প্ৰতিদিনে লিখিছে নামভৰ্তিত টকালৈ আমি ল'ৰা ছোৱালীক ধ্বংস কৰি দিলো এটা কোনটো সঁচা আমাৰ অসম সঁচা নে প্ৰতিদিন সঁচা গতিকে ব'লক কালি মোৰ লগত কলেজৰ ষ্টুডেণ্টবিলাকৰ মই নাম দহ জুলাইত দি দিম আপোনালোকে ফোন কৰি কৰি সুধি ল'ব যে এডমিশ্যনটো ফ্ৰী হৈছে নে নাই মই আপোনাক অত্যন্ত বিনম্ৰতাৰে অসমৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব সহকাৰে কৈছো যে অসমত ৰেচন কাৰ্ড থাকিলে এডমিশ্যন বিনামূল্য আৰু কি ক'ম কওক আপোনালোকৰ মালিকৰ শ্ৰীচৰণত মই পানী ধুই ভৰি ধুই সেৱা কৰি ক'লেতো নহ'লে তেওঁৰ ঘৰত গৈ মূৰটো মাৰি দিব লাগিব যে আপুনি কিয় অসত্য কথা লিখিছে কওক বুলি নহ'লে কালিৰ পৰা ভাত নোখোৱাকৈ তেওঁৰ ঘৰৰ সন্মুখত অনশন কৰিব লাগিব যে আপুনি শুদ্ধ কথাটো লিখক ইমান কৰিব নাপায় এটা এটা লিমিটৰ তলত আমি কোনো যাব নাপায় আৰু এয়া আছিল মুখ্যমন্ত্ৰীগৰাকীৰ সংবাদমেলৰ কিছু আমি অংশ ইতিমধ্যে আগবঢ়াইছোঁ আৰু ইতিমধ্যে চলি আছে সংবাদমেল আমি অন্য বাতৰিৰ মাজলৈও যাম মাজুলীৰ ব্ৰহ্মপুত্ৰত আৱদ্ধ হৈছে বিধায়কসহ এটা দল বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈছিল দলটো ফেৰীৰ ইঞ্জিন বিকল হোৱাৰ বাবে দলটো আৱদ্ধ হৈ পৰে এছ ডি আৰ এফে উদ্ধাৰ কৰে আৱদ্ধ হৈ থকা দলটোক দলটোত আছিল মাজুলীৰ বিধায়ক ভুৱন গামৰ লগতে খণ্ড উন্নয়ন বিষয়াসহ এটা দল ইতিমধ্যে তেওঁলোকক উদ্ধাৰ কৰা হৈছিল গহপুৰৰ বৰদলনিটো বন্যাৰ্থৰ আলহী আঠানি হৈছে নাৱৰ ওপৰতে সম্পন্ন হ'ল মৃতকৰ শ্ৰাদ্ধ গোবিন্দ কাৰ্কি নামৰ লোকজনৰ পৰিয়ালৰ এই দুৰ্দশা মৃতকৰ এঘাৰদিনীয়া সংস্কাৰ পৰ্বও সম্পন্ন হৈছে নাৱতে আর র্যের বান পৰিস্থিতি বুঝ লো প্রধানমন্ত্রী নরে্র মোদিয়ে মুখ্যমন্ত্রী ফোন কৰি প্রধানমন্ত্রীগারে বুঝ লো বান পরিস্থিতির ন্যাপে বরষুণের ফলত বছৰটোৰ দ্বিতীয়টো দ্বিতীয়ত বানত প্লাবিত অৰুণাচলৰ লগতে উজনি অসমত ধারাষার বরষুণ অব্যাহত আছে বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সহায়ৰ আশ্বাস প্রধানমন্ত্রীগী ফালে যোৰহাটতো হুৰাহুৰে বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ নিমাতী হাতত ভংগ হ'ল সুদীৰ্ঘ তেত্ৰিছ বছৰৰ অভিলেখ বিপদসীমাৰ প্ৰায় দুই মিটাৰ ওপৰে বৈ আছে ব্ৰহ্মপুত্ৰ নিমাতীৰ মূল পথেৰে বাগৰিব পাৰে ব্ৰহ্মপুত্ৰৰ পানী ইতিমধ্যে সতৰ্ক হৈ আছে জিলা প্ৰশাসন অহৰ্নিশে পৰ্যবেক্ষণ আৰম্ভ কৰিছে জলসম্পদ বিভাগৰ তীক্ষ্ণ নজৰত আছে নিমাতীৰ পৰিস্থিতি জলস্তৰ কিন্তু প্ৰতি মিনিটত প্ৰতি মুহূৰ্তত বৃদ্ধি পাইছে আগবঢ়াম আমাৰ সাংবাদিক গৌতম বৰাৰ প্ৰতিবেদন উজনিৰ পৰা নামনিৰ দিশে বৈ গৈছে কিন্তু সেই অংশত পুনৰ উভতি পোৱা আমি দেখিবলৈ পাইছো কিয় তেনে হৈছে এইটো মানে এনেকুৱা হৈছে যে আমাৰ যিটো দুই নং বুলহেট আছে আৰু সিফালৰ পৰা যিটো আপোনাৰ মানে নদীৰ চেনেল যিটো মাজুলীৰ পৰা যিটো ধাবমান হৈ আহিছে আমাৰ নিমাতী দিশলৈ সেই পানীটো মানে এইখিনিতে এটা এটা সুকীয়া এটা চেনেল মানে হৈছে যিটোত নেকি আমি শাকো বুলি কয় এটা এটা বাম এটা বামত মানে পৰিণত হৈছে এই বামটোত পানীত উঠি যোৱাৰ কাৰণে এটা শাকো হৈ গৈছে এই শাকোটোৰ কাৰণে পানীটো ওলোটা মাৰিছে কেনেধৰণে ব্যৱস্থা লৈছে যিহেতু পানী অভিলেখ হাৰত বৃদ্ধি পাইছে হয় ব্য়ৱস্থা মানে এতিয়া হেৰিটো বন্ধ হয় এতিয়া আমি আমাৰ হৈছে নাও জাহাজ খিনি আমি সুকলমে ৰখা আমি সেইটো কাৰণে যত্ন কৰি আছো এতিয়া এইটো পাৰ ডুবি গল নাও বিলাক উপঙি গৈছে চব বান্ধিবলৈ জেগা নাইকিয়া হৈছে মৰিং বিলাক ডুবি গৈছে গছত বান্ধিছিলো এই দেখিব গছজোপা আকৌ জেচিপি নতুনকে বনাবলগীয়া আছে মৰিং মৰিং এটা বনাওতে যথেষ্ট মানে জেচেপি লাগে গছ কানি কিবা কিবি বহুত কিয় কৰিব লাগে সেইখিনি কৰি আছো এতিয়া আমি আমাৰ এতিয়া উদ্দেশ্যটো হল জাহাজ খিনি আমি সুকলমে ৰখা যদি যিখিনি জাহাজ আমি দেখা পাইছো যে বাম ঠাইলৈ গুচি আহিলে ওপঙি হয় যদি পানী কমি যায় তেনে শেষ সেইটোৱে আমাৰ এতিয়া মানুহ এনি টাইম এলাৰ্ট থাকিব লাগিব পানী কমাৰ লগে লগে আমি আকৌ সেইখিনি নিৰ্দিষ্ট দলে খেলিবই লাগিব আদাৰৱাইজ সেইখিনি আকৌ নহ'লে বামত লাগি যাব আমি মানে আমাৰ বিভাগৰ সকলো কৰ্মচাৰী চৌবিছ ঘণ্টা এলাৰ্ট আছে আৰু কেইখন জাহাজ তেনেকুৱা হৈ আছে আপোনালোকৰ এতিয়া আমাৰ এতিয়া দুখন এতিয়া তেনেকুৱা হৈ আছে বামত মানে বামত পানী উঠি যোৱাৰ কাৰণে আছে বামত নাই একচুৱেলি পানীতে আছে বামলৈ গুচি আহিছে ৰাজ্যৰ সমান্তৰালকৈ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশতো বানৰ তাণ্ডৱ বিগত কিছুদিনৰে পৰা হৈ থকা নে পৰা বৰষুণৰ ফলত কুৰুং নদীৰ বাঢ়নি পানীত এখন পকী দলং যা গৈছে পালিনচলী য়াজাল আলি আৰু ইটানগৰ সংযোগী দলংখনৰ বাঢ়নি পানীত যা যোৱাৰ ফলত এতিয়া স্তব্ধ হৈ পৰিছে কুমেই জিলাৰ কেইবাটাও অঞ্চলৰ যাতায়ত ইফালে কলৰিয়াঙৰ বিধায়ক পানীতৰাম ইটানগৰলৈ যোৱা কথা আছিলে কিন্তু দলংখন যা যোৱাৰ ফলত তেওঁ ঘৰতে আৱদ্ধ হৈ থাকিবলগীয়া হয় ইতিমধ্যে বিধায়কগৰাকীয়ে দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰি ক্ষতিগ্ৰস্ত লোকসকলক অতি শীঘ্ৰে সহায় কৰিব বুলিও মত ব্যক্ত কৰিছে ডেৰগাঁৱৰ চৰাই চাপৰিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে ব্ৰহ্মপুত্ৰত উটি গৈছে এজন যুৱক যুৱকজন বিশ্বজিত ভূঞা বুলি জানিব পৰা গৈছে নাৱেৰে পৰিয়ালৰ সদস্যক তেওঁ নদী পাৰ কৰাইছিল আৰু নদী পাৰ কৰাৰ পিছত তেওঁ পুনৰ ঘৰলৈ আহি গৈছিল আৰু তেতিয়াই নৈৰ বুকুত সন্ধানহীন হৈ পৰে যুৱকজন অৰ্থাৎ তেতিয়াই হয়তো জলস্তৰ বৃদ্ধি পালে আৰু যুৱকজনৰ মৃত্যু হ'ল এজন প্ৰতিভাৱান কণ্ঠশিল্পীও আছিল বিশ্বজিত এই মুহূৰ্তলৈকে বিশ্বজিতৰ কোনো সন্ধান লাভ কৰা নাই যদিওবা বিশ্বজিতক বিচাৰি উদ্ধাৰ অভিযান চলি আছে কিন্তু সন্ধান লাভ নাই কৰা ৰাজ্য বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীগৰাকীৰ সংবাদমেল বানৰ কবলত ৰাজ্যৰ চৈধ্যখন জিলাৰ একচল্লিছটা ৰাজচক্ৰ বানত আক্ৰান্ত ছশ আঠানব্বৈখন গাঁও বানত ক্ষতিগ্ৰস্ত দুই লাখ ছয়সত্তৰ হাজাৰ আঠাইছজন লোক ডিব্ৰুগড়ত জটিল পৰিস্থিতিৰ সন্মুখীন হৈছে প্ৰশাসন কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ ট্ৰাকৰ চলাচল তাত যিহেতু ট্ৰাকসমূহ বন্ধ কৰি থোৱা হৈছিলে গতিকে এতিয়া চলাচল আৰম্ভ হৈছে কাজিৰঙাৰ নৈশ বাছ চলাচলতো বাধ্যবাধ্যকতা আহি পৰিছে আধা ঘণ্টাৰ মূৰে মূৰে চলিব পাৰিব নৈশ বাছ কাজিৰঙাত বাহনৰ গতিবেগ ঘণ্টা ত্ৰিছ কিলোমিটাৰ নিৰ্ধাৰণ কৰা হৈছে এতিয়া বানৰ বাবে ডি চি সন্মিলন উপায়ুক্তৰ যি সন্মিলন আছিল সেয়া বাতিল কৰা হৈছে বুধবাৰৰ কেবিনেটতো বানক লৈ পৰ্যালোচনা হ'ব মন্ত্ৰীসকলক বান পৰিস্থিতি পৰ্যবেক্ষণৰ নিৰ্দেশ ইতিমধ্যে দিয়া হৈছে আৰু অসমৰ বান পৰিস্থিতিৰ বুজ প্ৰধানমন্ত্ৰীগৰাকীয়ে লৈছে বুলিও আজি সংবাদমেলযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে জনাইছে আৰু কেন্দ্ৰৰ পৰাও চৰকাৰে যথেষ্ট সা সহায় পাব এটাৰ আশ্বাস মোদীয়ে দিছে সেই কথাও তেওঁক সংবাদমেলযোগে জানিবলৈ দিছে আজিৰ মুহূৰ্তলৈকে অসমত চৈধ্যখন জিলা আৰু একচল্লিছটা ৰেভিনিউ চাৰ্কেল ফৰ্টিন ডিষ্ট্ৰিক্ট আৰু ফৰ্টি ওৱান ৰেভিনিউ চাৰ্কেল বানপানীত নিমগ্ন হৈছে আৰু এই গোটেই অঞ্চলটো যদি আমি গাঁৱলৈ ৰূপান্তৰ কৰোঁ তেতিয়াহ'লে ছশ আঠানব্বৈখন গাঁও ইতিমধ্যেই প্লাৱিত হৈছে ইয়াত বৰাক উপত্যকাও ইনভলভ হৈ আছে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকা দুয়োটা ধৰি আৰু দুই লাখ সত্তৰ হাজাৰ ছশ আঠাইশটা পৰিয়াল বা পপুলেশ্যন সংখ্যক ৰাইজ এতিয়ালৈকে ক্ষতিগ্ৰস্ত হৈছে যোৱাকালি ধেমাজিত দুজন বেচিকেলি মাক আৰু জীয়েক কন্যা আৰু মাতৃ দুগৰাকীৰ মৃত্যু হৈছে আৰু এইটো আমি প্ৰথম ৱেভটো পাৰ হৈ যোৱাৰ পিছত ইয়াক আমি ছেকেণ্ড ৱেভ অফ ফ্লাড বুলি ক'ব পাৰোঁ সোৱণশিৰি নদীত দেখা গৈছে যে ব্ৰহ্মপুত্ৰৰ পানী দুহেজাৰ এঘাৰত আৰু দুহেজাৰ সোতৰ এই দুয়োটা চনত আটাইতকৈ বেছি বানপানী হৈছিল সোৱণশিৰি পানীৰ কাৰণে এই দুয়োটাৰ যিটো লেভেল আছিল হায়েষ্ট ফ্লাড লেভেল আছিল টু থাউজেণ্ড ইলেভেন আৰু টু থাউজেণ্ড ছেভেণ্টিন দুয়োটাই অতিক্ৰম কৰিছে আৰু সেইকাৰণে এন এইচ পি চি দাম কৰ্তৃপক্ষই আজি যোৱাকালি সন্ধিয়াই চাৰিশ ন উমেক কিউমেক বুলি ক'ব এইটো কিউমেকে হ'ব নোৱাৰোমেক কিউবিক মিটাৰ বেচিকেলি চাৰিশ ন কিউবিক মিটাৰ পানী তেখেতসকলে এৰি দিছে আৰু তাৰ ফলত উত্তৰ লখিমপুৰ জিলাত একৈশখন গাঁৱৰ এঘাৰ হাজাৰ পৰিয়ালে তেওঁলোকে প্লাৱিত হ'বলগীয়া হৈছে আজিও তেওঁলোকে অলপ আগলৈকে দিয়া ৰিপৰ্ট মতে তেওঁলোকৰ ডেমত যিটো পানী বৰ্তমানো তেওঁলোকৰ দামী ডেমত পানী সোমাই আছে কিন্তু তেওঁ এতিয়ালৈকে নতুন ডিচাৰ্জ তেওঁলোকে কৰা নাই আৰু বৰ্তমান তেওঁলোকৰ ৰিজাৰ্ভিয়ৰতে পানী ৰাখি থাকিব পৰা অৱস্থাত আছে বুলি তেওঁলোকে কৈছে অৰ্থাৎ আজি ছেকেণ্ড ডিচাৰ্জ হোৱা নাই বৰ্তমানলৈকে যোৱা গধূলিয়ে হোৱা ডিচাৰ্জটোৱে আমি পৰিলক্ষিত আমাৰ পৰিলক্ষিত হৈছে কাজিৰঙাতো বানপানী কাজিৰঙাৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰিছে আৰু কাজিৰঙাত আমাৰ যি কেম্প আছে বেচিকেলি ফৰেষ্টৰ বন পৰীক্ষণ চকী বা আমাৰ যিবিলাক ফৰেষ্টৰ চকী আছে ইয়াত আমাৰ টু হাণ্ড্ৰেড থাৰ্টি থ্ৰী ফৰেষ্ট চেকপ'ষ্ট থাকে ভিতৰত তেওঁলোকে ডিউটি কৰে তাৰে নাইণ্টি ফাইভ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ প্লা পানীত প্লাৱিত হৈছে ইফালে শিক্ষা সেতু এপ সন্দৰ্ভতো মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলযোগে মন্তব্য কৰিছে চৰকাৰে গঠন কৰিছে এখন তিনিজনীয়া কমিটি কমিটিত আছে প্ৰফেচৰ পৰমেশ্বৰ আয়াৰ হিতেন চৌধুৰী বিদ্যালয়লৈ গৈ এপ সন্দৰ্ভত বুজ ল'ব কমিটিখনে কমিটিখনৰ লগত ডিৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনৰ ডাইৰেক্টৰে নাম্বাৰ হিচাপে কাম কৰিব মেম্বাৰ হিচাপে কাম কৰিব শিক্ষা সেতুৰ এপৰ বিসংগতি সমাধানৰো আশ্বাস দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এক ছেপ্তেম্বৰত চৰকাৰে ৰাজহুৱা কৰিব কমিটিৰ প্ৰতিবেদন আমি এখন আজি চৰকাৰে কমিটি গঠন কৰিছোঁ এই কমিটিখনত তিনিজন ব্যক্তি থাকিব প্ৰফেচৰ পৰমেশ্বৰ আয়াৰ তেখেত ডিন আই আই টি গুৱাহাটী প্ৰফেচৰ শৰত কুমাৰ পাত্ৰ তেওঁ ডাইৰেক্টৰ ইণ্ডিয়ান ইনফৰমেশ্যন অব টেকনলজি গুৱাহাটী ডঃ হিতেন চৌধুৰী তেওঁ কটন কলেজৰ হেড অব দ্য ডিপাৰ্টমেণ্ট কম্পিউটাৰ ছাইন্স এণ্ড ইনফৰমেশ্যন টেকন'লজি অৰ্থাৎ ৰাজ্যত ইনফৰমেশ্যন টেকন'লজিৰ ওপৰত যদি কোনোবা বিশেষজ্ঞ বা কম্পিউটাৰৰ ওপৰত যদি আমি বিশেষজ্ঞ বুলি কওঁ এওঁলোকতকৈ আৰু ওপৰত বিশেষজ্ঞ আজিৰ দিনত হয়তো আমাৰ ৰাজ্যত দুই চাৰিজন থাকিলেও ফটক কৰি পাবলৈ টান হ'ব এই তিনিওজন ব্যক্তি আৰু য'ত ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যন উইল বি দা মেম্বাৰ ছেক্ৰেটেৰী ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনে মেম্বাৰ ছেক্ৰেটেৰী হিচাপে কাম কৰিব শিক্ষা সেতুৰ গুণগত মানদণ্ডৰ ওপৰত এতিয়া কোনোবাই সময়ত স্কুলত যাব বেয়া পায় সেইটো এটা বেলেগ কথা শেষলৈকে স্কুলত থাকিব দিলে বেয়া পায় সেইটো এটা বেলেগ কথা কিন্তু একাংশ সংবাদ মাধ্যমে কৈ আছে নহয় গছৰ ওপৰত উঠি এটেণ্ডেঞ্চ দিব লাগে এতিয়া যিসকলে এপটো পৰিচালনা কৰিছে তেওঁলোকে মোক জনাইছে যে এইবোৰ একো কৰিব নালাগে ৰেকৰ্ডখিনি লৈ ল'ব চাৰিটা বজাৰ পিছত ঘৰত আহিও বস্তুখিনি আপলোড কৰি দিব পাৰি কোনো গছত বা ঘৰত উঠাৰ কোনো প্ৰয়োজন নাই কিন্তু গোটেই শিক্ষা ব্যৱস্থাটো যোৱা কিছুদিনৰ পৰা এটা এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হৈছে যে মানে একেবাৰে যেন গৰ্ণমেণ্টে এটা তগলকী নীতি চলাই আছে আমি সকলোৱে এটা কথা বুজিব লাগিব যে অসমৰ আটাইতকৈ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীসকল চৰকাৰী স্কুলত পঢ়ে গতিকে এই দুখীয়া দৰিদ্ৰ চৰকাৰী স্কুলত পঢ়া ল'ৰা ছোৱালীৰ যিটো প্ৰয়োজনীয়তা যে শিক্ষক এজন তেওঁলোকৰ বাবে মৌলিক অধিকাৰ শিক্ষকজন তেওঁলোকৰ মৌলিক অধিকাৰ তেওঁলোক ডেট ইজ দেয়াৰ ফাণ্ডামেণ্টেল ৰাইট গতিকে শিক্ষকজনক সময়ত উপস্থিত থাকিব কোৱাটোত চৰকাৰখনৰ বাবে অপৰাধ হ'ব নোৱাৰে শিক্ষামন্ত্ৰীক তাৰ কাৰণে অপৰাধী সজাব নোৱাৰে কিন্তু যদি এপটোত কিবা ভুল আছে ডেফিনেটলি আমি ঠিক কৰিব লাগিব যদি এপটোত সঁচাই গছৰ ওপৰত উঠিহে এপটোত পৰীক্ষা দিব লাগে এটেণ্ডেঞ্চ দিব লাগে দেন শিক্ষা বিভাগে তাৰ উত্তৰ ডেফিনেটলি দিব লাগিব আৰু শিক্ষা বিভাগো ৰাইজৰ কাঠগড়াত থিয় হ'ব লাগিব সেইকাৰণে মই অসমৰ শিক্ষক সমাজক অনুৰোধ কৰিম যে যিসকলে এপটোৰ গুণগত মানদণ্ডৰ ওপৰত প্ৰশ্ন কৰিছে তেওঁলোকে ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনৰ ওচৰত তেওঁলোকৰ অভিজ্ঞতাখিনি লিখি দিলে এই তিনিওজন কমিটী যি তিনিখন কমিটী আছে ডক্টৰ পৰমেশ্বৰ আয়াৰ তেওঁ গুৱাহাটী আই আই টিৰ ডিন ডৰ শৰত কুমাৰ পাত্ৰ ডাইৰেক্টৰ ইণ্ডিয়ান ইনষ্টিটিউট অৱ ইনফৰমেশ্যন টেকন'লজি গুৱাহাটী আৰু ডক্টৰ হিতেন চৌধুৰী হেড অব দ্য ডিপাৰ্টমেণ্ট অৱ কটন কলেজ কম্পিউটাৰ ছায়েন্স আৰু ইনফৰ্মেশ্যন টেকন'লজিৰ এইচ ডি এই তিনিওজন ব্যক্তিয়ে স্কুলবিলাকতো যাব এপটো নিজে চলাই চাব তাত কিবা ভুল আছে নেকি আৰু শিক্ষকসকলৰ কথাও শুনিব আৰু তেওঁলোকে আমাক ছাজেশ্যন দিব যে এপটোক যদি কিবা ভুল আছে আমি কেনেকৈ তাক ইম্প্ৰুভ কৰিব পাৰোঁ কিন্তু সময়ত যোৱা আৰু সময়ত স্কুলৰ পৰা অহা ইলেকশ্যনত লাগিলে আমাক ভোট দিয়কে বা নিদিয়ক সেই বেচিক নিডটোত আমি কম্প্ৰমাইজ কৰিব নোৱাৰোঁ হিন্দুকেন্দ্ৰিক বিতৰ্কক লৈ উত্তাল হ'ল লোকসভা সমূহ সমৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিৰোধী দলপতি ৰাহুল গান্ধী বিজেপি আৰু আৰ এছ এছে প্ৰকৃতাৰ্থত হিন্দুক প্ৰতিনিধিত্ব নকৰে বুলি তীৱ সমালোচনা ৰাহুল গান্ধী ৰাহুলে হিন্দুক আঘাত সানিছে বুলি প্ৰত্যুত্তৰ মোদী লোকসভাত ৰাহুল গান্ধী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ বাগজুট ৰাহুল গান্ধীয়ে হিন্দু আস্থাক অপমান কৰাৰ অভিযোগ প্ৰধানমন্ত্ৰী মোদী মহাদেৱ শিৱৰ ফটোলৈ সংসদত ভাষণ দিছিল ৰাহুল গান্ধীয়ে হিন্দুক হিংসাপৰায়ণ ৰূপত দেখুৱাব নোৱাৰিব বুলি মন্তব্য কৰে মোদীয়ে ৰাহুল গান্ধীয়ে ক্ষমা খুজিব লাগিব বুলি মন্তব্য কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহন্দ্ৰ মোদী হিন্দু সমাজে हिंदुस्तान के इतिहास में तीन फाउंडेशनल आइडियाज हैं मोदी जी ने अपने भाषण में एक दिन कहा कि हिंदुस्तान ने किसी पर आक्रमण नहीं किया उसका कारण है क्योंकि यह देश अहिंसा का देश है यह देश डर का देश नहीं है तो हमारे सारे के सारे महापुरुषों ने अहिंसा की बात की डर मिटाने की बात की डरो मत, मत, डरो मत, डराओ मत, मत, और दूसरी तरफ शिवजी कहते हैं डरो मत डराव मत अभय मुद्रा दिखाते हैं अहिंसा की बात करते हैं त्रिशूल को जमीन में गाड़ देते हैं और जो लोग अपने आप को हिंदू कहते हैं वो 24 घंटा हिं, हिंसा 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 नफरत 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 असत्य सत्य असत्य, असत्य। ऑफ़ हिंदू धर्म में साफ लिखा है सत्य के साथ खड़ा होना चाहिए सत्य से पीछे नहीं हटना चाहिए सत्य से नहीं डरना चाहिए अहिंसा हमारा प्रतीक है अभय मुद्रा ऐसे कीजिए ऐसे कीजिए अभय मुद्रा

कि मुझे विपक्ष के नेता को गंभीरता से लेना चाहिए पॉइंट ऑफ ऑर्डर है मान्यवर अब सदन के सामने दो स्टेटमेंट हुए एक हुआ विपक्ष के नेता का दूसरा हुआ माननीय राजनाथ सिंह जी का रक्षा मंत्री जी का ये कहते हैं कि एक करोड़ रुपया नहीं मिलता है श्री राजनाथ सिंह ने अधिकृत रूप से कहा कि मारे जाने वाले अग्निवीर को जो शहीद होता है उसको एक करोड़ रुपया मिलता है उनको फैक्चुअल पोजीशन सदन पर रखनी चाहिए मान्यवर ये सदन झूठ बोलने की जगह नहीं है मान्यवर यह सच बोलना चाहिए और अगर और अगर ये नहीं रखते हैं तो उनको ये सत्यापन नहीं करते अपने स्टेटमेंट का तो उनको सदन और देश से और अग्निवीरों से माफी मांगनी चाहिए मन আজিৰে পৰা দেশত বলবৎ হৈছে তিনিখন নতুন আইনৰ অধীনত অসমত প্ৰথমটো গোচৰ ৰুজু হৈছে নগাঁও আৰক্ষীয়ে দিনৰ ৰুজু কৰিছে প্ৰথমটো গোচৰ নতুন ন্যায় সংহিতা ৰূপায়ণৰ বাবে সকলো প্ৰশিক্ষণ দিয়া হৈছে চৰকাৰৰ দ্বাৰা ন্যায় সংহিতাৰ গুৰুত্বপূৰ্ণ অনুচ্ছেদক লৈ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সংবাদমেলত ক্ৰিমিনেল লজ আছিলে এই কলনিয়েল ক্ৰিমিনেল ল'ছসমূহ আজি এক প্ৰকাৰ ৰিপ্লেছ হ'ল ন্যায় সংহিতা আমাৰ যিটো ইণ্ডিয়ান পেনেল ক'ড ইণ্ডিয়ান এভিডেন্স এক্ট আৰু ক্ৰিমিনেল প্ৰচিডিউৰ ক'ড চি আৰ পি চি আই পি চি আৰু ইণ্ডিয়ান এভিডেন্স এক্ট এই তিনিওখনৰ পৰিৱৰ্তে ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় স্বাস্থ্য অধিনিয়ম যিটো এভিডেন্স এক্টৰ জাগাত আমাৰ ভাৰতীয় স্বাস্থ্য অধিনিয়ম আজিৰ পৰা বলবৎ হ'ল আজি দিনৰ বাৰটা বাৰ বাজি বত্ৰিছ মিনিটত নগাঁও সদৰ আৰক্ষীয়ে ন্যায় সংহিতাৰ ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত প্ৰথমটো গোচৰ ৰুজু কৰিছে আৰু যোৱা নিশা বাৰ বজাৰ পৰাই আমি আই পি চিৰ অধীনত কেছ ৰেজিষ্টাৰ কৰা আমি বাদ দিছোঁ আৰু আমি ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত কেছ ৰেজিষ্টাৰ কৰা আৰম্ভ কৰিছোঁ আৰু অসমত ফাৰ্ষ্ট কেছটো আমি বাৰ বাজি বত্ৰিছ মিনিটত বিয়লি আমি ৰেজিষ্টাৰ কৰিছোঁ নগাঁও আৰক্ষী থানাত ইতিমধ্যে আমাৰ অসমত এই তিনিওখন আইন অতি যাতে সুষমভাৱে বলবৎ হ'ব পাৰে ট্ৰেন্সফৰ্ম হ'ব পাৰে তাৰ বাবে আমি বিশেষ ব্যৱস্থা হাতত লৈছিলোঁ অসম পুলিচৰ এশ পোন্ধৰজন মাষ্টাৰ ট্ৰেইনাৰে যোৱা কেইবাটাও মাহ ধৰি কাম কৰি আছিলে ন্যায় সংহিতাত ফৰেনচিকৰ ব্যৱহাৰ বাধ্যতামূলক কৰা হৈছে অসমত আমি পাঁচটা ফৰেনাৰ্ছ ফৰেনছিক লেব আমি স্থাপন কৰিছিলোঁ গান্ধীনগৰৰ নেশ্যনেল ফৰেনচিক ইউনিভাৰ্চিটিত আমি ক্ৰাইম চিন অফিচাৰ হিচাপে পাঁচশ পুলি আৰক্ষীক আমি ট্ৰেইন কৰাইছিলোঁ আৰু সেইকাৰণে অসমত আমি ক্ৰিমিনেল লজ নতুন ক্ৰিমিনেল লজ নতুন ন্যায় সংহিতা ৰূপায়ণ কৰোঁতে আমি অসুবিধা নাপাম বুলি আমি ধাৰণা কৰিব পাৰোঁ